Shopping mallot carry bagor namot dhon bhorise neki. Apuni janene nijor logo ba branding thoka carry bagor babot shopping mall e lobo noare dhon. Onyotha grahokok bhoribo lagibo brihot jorimona. Ami praye bibhinno shopping mallot bazar koru aru counterot praye ami kroy kora samagri homu teoluke carry bagot bhorai diye aru sei bagor binimoyot apunar pora dhon loy. Bilkhon salei ei kotha sposto hoi poribo. কিন্তু জানেনে শপিং মল সমূহে নিজৰ লগো বা ব্ৰেণ্ডিং সমৃদ্ধ কেৰিবেগৰ বিনিময়ত গ্ৰাহকৰ পৰা ধন লব নোৱাৰে এয়া নীতি বহিৰ্ভূত হেহুজাকৈ অন্ধ্ৰপ্ৰদেশৰ এখন গ্ৰাহক সুৰক্ষা আদালতে সেন্ট্ৰেল নামৰ এটা শপিং মলক এজন গ্ৰাহকৰ পৰা কেৰিবেগৰ বিনিময়ত 12 টকা লোৱাৰ বাবে 21000 টকাৰ জৰিমনা বিহে লগতে মলটোক বিশাখাপট্টনমৰ গ্ৰাহক সুৰক্ষা বিভাগৰ বিষয়াসকলে অভিযুক্তকাৰী গ্ৰাহক ভাইজাক চহৰৰ এগৰাকী অধিবক্তা সিপানা ৰামাৰাওক কেৰিবেগৰ বিনিময়ত লোৱা 12 টকাটো ঘূৰাই দিবলৈ নিৰ্দেশ দিয়ে গ্ৰাহক সুৰক্ষা আদালতে গ্ৰাহকজনক মানসিক হাৰাশাস্তিৰ বিনিময়ত 21000 টকা আৰু আইনী খৰচৰ বাবদ 1500 টকা আদায় দিবলৈ মলটোক ইতিমধ্যে নিৰ্দেশ দিছে গ্ৰাহকগৰাকীৰ অভিযোগ অনুসৰি 2019 চনৰ জুলাইৰ 14 তাৰিখে তেওঁ সেই মলটোৰ পৰা 628 টকাৰ বজাৰ কৰিছিল আৰু সামগ্ৰীখিনি ভৰাই দিয়া কেৰিবেগটোৰ বিনিময়ত তেওঁৰ পৰা কেশিয়াৰে 12 টকা লৈছিল তেতিয়া তেওঁ কেৰিবেগৰ বিনিময়ত পয়সা দিবলৈ অমান্তি হয় কিন্তু মলটোৰ বিষয়ববীয়া সকলে পয়সা ঘূৰাই দিবলৈ অস্বীকাৰ কৰে তেওঁ প্ৰতিষ্ঠানটোৰ মেনেজাৰৰ লগত কথা পাতিও কোনো সদুত্তৰ নাপালে পাছত তেওঁ লক্ষ্য কৰে যে সেই কেৰিবেগৰ দুইফালে প্ৰতিষ্ঠানটোৰ লগো আৰু ব্ৰেণ্ড প্ৰিণ্ট হৈ আছিল আৰু যেতিয়া তেওঁ লগো থকা কেৰিবেগৰ বিনিময়ত ধন লোৱাটো অবৈধ বুলি প্ৰতিষ্ঠানটোৰ বিষয়ববীয়া সকলক জনালে তেতিয়া ওলোটাই তেওঁক বেয়া ব্যৱহাৰ কৰা হয় আৰু গ্ৰাহকগৰাকীয়ে এই অভিযোগ গ্ৰাহক সুৰক্ষা বিভাগত দিছিল 2011 চনত মিনিষ্ট্ৰি অফ এনভাইৰনমেণ্ট এণ্ড ফৰেষ্টে এক নিৰ্দেশনা জাৰি কৰিছিল যে কোনো খুচুৰা বিক্ৰেতাই গ্ৰাহকক বিনামূলীয়াকৈ প্লাষ্টিক বেগ দিব নোৱাৰে এই কাৰ্যৰ উদ্দেশ্য আছিল মানুহক প্লাষ্টিক বেগ পৰিহাৰ কৰিবলৈ উদ্বুদ্ধ কৰা এই নিৰ্দেশনাৰ পাছতেই প্ৰতিষ্ঠানসমূহে দামী কাগজ আৰু কাপোৰৰ বেগ প্ৰৱৰ্তন কৰি গ্ৰাহকৰ পৰা তাৰ বিনিময়ত ধন লবলৈ আৰম্ভ কৰে প্লাষ্টিক বেগৰ প্ৰতি মানুহৰ আসক্তি কমৰ সলনি গ্ৰাহকক সামগ্ৰীৰ লগত কেৰিবেগ বিক্ৰী কৰাৰ এটা নিয়ম আৰম্ভ হ'ল যিটো আইনমতে দণ্ডনীয় প্ৰতিষ্ঠান বা কোম্পানীত লগো থকা কেৰিবেগৰ বিনিময়ত গ্ৰাহকৰ পৰা ধন লোৱাটো অপৰাধ কাৰণ গ্ৰাহকৰ ধনত কোনো কোম্পানী বা প্ৰতিষ্ঠানে নিজৰ বিজ্ঞাপন দিব নোৱাৰে এই কাৰ্যৰ বিৰুদ্ধে বিভিন্ন ঠাইত বিভিন্ন সময়ত বহু লোকেই ইতিমধ্যে গোচৰ ৰুজু কৰিছে আৰু ন্যায় লাভ কৰিছে যদি আপুনিও কোনো শ্বপিং মল বা প্ৰতিষ্ঠানত তেওঁলোকৰ লগো বা ব্ৰেণ্ডিং থকা কেৰিবেগৰ নামত ধন ভৰিছে তেন্তে তেওঁলোকক এই আইনৰ বিষয়ে জনাওক বা উপভোক্তা আদালতৰ কাষ চাপক কাৰণ লগো আৰু ব্ৰেণ্ডিং সমৃদ্ধ কেৰিবেগৰ বিনিময়ত গ্ৰাহকৰ পৰা ধন সংগ্ৰহ অবৈধ আৰু আইনমতে দণ্ডনীয়